আপোনালোকে শুনি আছে আসামিজ লাইফ স্টোরি, সব শুনক আৰু জীৱন সুমধুৰ বনাওক। আজিৰ কাহিনীৰ শিৰোনাম প্ৰেমৰ প্ৰতাৰণা। কাহিনীৰ মাজলৈ যাওঁ আহক। 23 বছৰীয়া ৰূপকে এটা টেলিকম কোম্পানীত কাম কৰে, লগতে সি এটা ডেলিভাৰীৰ পাৰ্ট টাইম কামো কৰে। সেইদিনাখন সি ৰাতি প্ৰায় 9 মান বজাত তাৰ এটি পাৰ্চেল ডেলিভাৰী কৰিবলৈ এড্ৰেছটো বিচাৰি আছিল। সি সেইদিনাখন এই পাৰ্চেলটো সেইকাৰণে ডেলিভাৰ কৰিব বিচাৰিছিল কাৰণ তাত সি এটা বিশেষ ইনচেণ্টিভ পাব। আৰু যিহেতু সেইদিনাখন তাৰ বাৰ্থডে আছিল, সেই টকাৰেই সি ঘৈণীয়েকৰ কাৰণে এটা উপহাৰ কিনিব বিচাৰিছিল। অৱশেষত সি তাৰ গন্তব্যস্থল পালেগৈ। দুৱাৰখনত কলিং বেলটো বজালত ভিতৰৰ পৰা এজনী মাইকী মানুহ ওলাই আহিল। সি তাইক দেখি প্ৰথমতে উচপ খাই উঠিল আৰু ক'লে, মেডাম, আপোনাৰ এটা পাৰ্চেল আছে 960 টকা। মাইকী মানুহজনীয়ে তাৰে পত্নী ৰিয়াৰ বান্ধৱী আছিল। তাই তাক দেখি হাঁহিবলৈ ধৰিলে আৰু তাকে দেখি ৰূপকৰ এনে লাগিল যেন গোটেই জগতেই তাক হাঁহি আছিল। তাই পাৰ্চেলটো লৈ 2খন 500 টকাৰ নোট তালৈ আগবঢ়াই ক'লে, এইয়া লোৱা, বেয়া নাপাবা, চেঞ্জ নাই, বাকী টকাটো তুমি দিব নালাগে, তুমি কষ্ট কৰি আছা, গতিকে মই তোমাক অলপ হেল্প কৰিছোঁ। সি তাইক তাৰ পকেটৰ পৰা 50 টকাৰ নোট এখন উলিয়াই দি ক'লে, চৰি, বেয়া নাপাব, মই মোৰ পাৰিশ্ৰমিকৰ বাহিৰে এটকাও বেছি নলওঁ। তাই তাৰ পৰা নোটখন লৈ খঙেৰে দৰ্জাখন বন্ধ কৰি দিলে। সি লৰালৰিকৈ সকলো কাম সামৰি এখন হাতত এটা বেগ আৰু আনখন হাতত এটা সৰু ৰঙা ৰঙৰ বাকচ লৈ ঘৰলৈ উভতি আহিল। সি ইমান বেগতে আহি আছিল যেন সি কোনোবা প্ৰতিযোগিতাতহে জিকিছে। সি সেইদিনাখন ইমান উত্তেজিত আছিল যে গোটেই দিনটোৰ ভাগৰ সি পাহৰি গৈছিল। ঘৰলৈ গৈ সি ঘৰটো সজালে আৰু ৰিয়াৰ বাবে অপেক্ষা কৰিবলৈ ধৰিলে। তাৰ পত্নী ৰিয়া এগৰাকী 22 বছৰীয়া আধুনিক যুৱতী আছিল আৰু তাই এটা আন্তৰ্জাতিক কোম্পানীত মেনেজাৰৰ কাম কৰিছিল। ৰিয়া আৰু সি ভাল পাই বিয়া কৰাইছিল আৰু এটা এপাৰ্টমেণ্টৰ সৰু ৰুম এটাত ভাড়াত আছিল। ৰিয়া উচ্চাকাংক্ষী আছিল আৰু তাইৰ জীৱন বিলাসীভাৱে জীয়াৰ হাবিয়াস আছিল। ৰূপকে বহু আগ্ৰহেৰে তাইৰ বাবে সকলো সজাই ৰৈ আছিল। তেনেতে দুৱাৰৰ কলিং বেলটো বাজি উঠিল। সি দুৱাৰ খুলি সন্মুখত ৰিয়াক দেখিলে। সি লগে লগে মেজৰ ওপৰত থোৱা সৰু ৰঙা বাকচটো হাতত লৈ তাইৰ ফালে আগুৱাই গ'ল আৰু মনৰ উৎসাহেৰে তাইক ক'লে, বেবী, এইটো তোমাৰ বাবে এটা ছাৰপ্ৰাইজ, মোৰ আজি জন্মদিনত। তাই তালৈ অলপো কেৰাপো নকৰি বাথৰুমলৈ সোমাই গ'ল, যেন তাই তাক চিনিহে নাপায়। তাই এনে ব্যৱহাৰ দেখি ৰূপকৰ মনত বেজাৰ লাগিল আৰু সি বাকচটো বিচনাৰ ওপৰতে থৈ চোফাখনতে বহি পৰিল। সি ভাবি আছিল যে তাইৰ কি হ'ল হঠাতে যে তাই এনেকৈ তাৰ লগত ব্যৱহাৰ কৰিছে। সিটো ইমান দিনে তাইক সুখ দিবলৈ পাৰ্যমানে দিনে ৰাতিয়ে কষ্ট কৰিছে। সি কিনো কাৰণ হ'ব পাৰে এই কথা ভাবি থাকোঁতেই বাথৰুমৰ দুৱাৰখন খুলি ৰিয়া বাহিৰলৈ ওলাই আহে। সি তাইলৈ চাই ক'লে, কি হ'ল, আহা মোৰ ওচৰতে বহা, তোমাক কিবা ক'বলৈ আছে। তাই খঙতে তালৈ চালে আৰু ঘপকৈ তাক ক'লে, বহুত হৈ গ'ল, মই আৰু তোমাক সহ্য কৰিব নোৱাৰা হৈছোঁ, প্লিজ মোক ডিভৰ্চ দিয়া আৰু মুক্তি কৰি দিয়া। এই কথা শুনি সি আচৰিত হ'ল। সি একো ভাবি পোৱা নাছিল তাই কিয় তেনে কৈছিল আৰু এই কথা ভাবি থাকোঁতে তাই পুনৰ ক'লে, মই তোমাৰ এই উদাস মুখখন সদায় চাই থাকিব নোৱাৰোঁ আৰু তোমাক এটা ডেলিভাৰী বয়ৰ ড্ৰেছত দেখিব নিবিচাৰোঁ। অফিচৰ সকলোৱে মোক তোমাক লৈ উপলুঙা কৰে। মই কেতিয়াও এইটো সহ্য কৰিব নোৱাৰোঁ যে অলপ আগতে মোৰ বান্ধৱীৰ ঘৰত পিজ্জা ডেলিভাৰী কৰা মানুহজন মোৰ পতি হয়। টেবুলত হোৱা পেপাৰবিলাকত ছাইন কৰি দিয়া আৰু ভালিয়েই চিভিল কোৰ্টত গৈ আমি বেলেগ হৈ যাওঁ। মই অলৰেডি মোৰ উকিলৰ লগত কথা পাতিছোঁ। ৰূপকে চুপে চাপে তাইৰ মুখলৈ চাই আছিল আৰু তাৰপিছত সি টেবুলখনৰ ফালে আগবাঢ়ি গ'ল য'ত সেই পেপাৰসমূহ আছিল। সি তাৰ জেপৰ পৰা চিগাৰেট এটা ওলাই জ্বলালে আৰু
পেপাৰবিলাক হাতত তুলি ল'লে আৰু এইবিলাক পঢ়ি সি মনতে এক বেদনা অনুভৱ কৰিলে যেন কোনোবাই তাক কোলেৰে খুচি দিছে। সি আজি তাইক তাৰ জীৱনৰ আচল ৰহস্যটো ক'ব বিচাৰিছিল। সেই ৰঙা বাকচটোত তাৰ জীৱনৰ প্ৰকৃত সত্য আছিল, কিন্তু ভাগ্যত আন কিবাহে লিখা আছিল। সেই তাইৰ ফালে কিবা ক'বলৈ গ'ল আৰু খঙতে হাততেই চিগাৰেটটো মোহাৰি নুমাই ল'লে। তেনেতেই তাই বেডৰুমত সোমাই গ'ল। তাৰ চকুত বেৰত ওলোমাই থোৱা বিয়াৰ সময়ৰ ফটোবোৰত পৰিল। ফটোবোৰত ধূলি লাগি এনে লাগিছিল যেন সিহঁতৰ মাজৰ সম্বন্ধটো লাহে লাহে অদৃশ্য হৈ আহি আছে। অলপ পিছতে তাই দুৱাৰখন খুলি বাহিৰলৈ আহিল। তাৰ এনে লাগিল যেন তাইৰ খং নাইকিয়া হ'ল। সি তাইক ক'লে, মই যদি কষ্ট কৰি আছোঁ তোমাৰ বাবেইতো কৰি আছোঁ, তুমি বুজিবলৈ যত্ন কৰা, বহুতো সোনকালে সকলোবোৰ ঠিক হৈ যাব, ধৈৰ্য ধৰা। তাই ক'লে, মই মোৰ গোটেই জীৱন তোমাৰ আশাতেই পাৰ কৰিব নোৱাৰোঁ, মই এই সৰু ঘৰটোত জীৱনবোৰ থাকিব নোৱাৰোঁ, সদায় অফিচৰ পৰা আহিয়ে মই তোমাৰ বাবে আহাৰ তৈয়াৰ কৰিব নোৱাৰোঁ, মোৰো মন যায় দামী কাপোৰ কিনো, দামী গাড়ীত উঠো, যাক দেখি মোৰ বান্ধৱীসকলে মোক ঈৰ্ষা কৰে। গাড়ীৰ কথা কওঁতে ৰিয়াৰ চকুত এনে ভাৱ লাগিল যেন তাই পিছদিনাই তেনেকৈ গাড়ীত উঠিব পাৰিব। তোমাৰতো ক্ষমতা নাই মোক এইবোৰ দিবলৈ, এইবুলি তাই তাৰ ৰঙা বাকচটো দলিয়াই দিলে আৰু দুৱাৰখন বন্ধ কৰি দিয়ে। সেই বাকচটো উঠাই ল'লে আৰু বাহিৰৰ পৰা তাইক ক'লে, তুমি চাব নিবিচাৰা এই বাকচটোৰ ভিতৰত কি আছে, হয়তোবা তোমাৰ সকলো আশা পূৰণ হৈ যায়, ৰাতিপুৱাই মই সকলো তোমাৰ আশা পূৰণ কৰি দিম। তাই বেডৰুমৰ ভিতৰৰ পৰাই ক'লে, নালাগে মোক তোমাৰ উপহাৰ আৰু তুমি গুচি যোৱা মোক এৰি। এই কথা শুনি সি তলমূৰকৈ ভাবিবলৈ লাগিলে যে এইবোৰ হঠাতে কি হৈ গ'ল। এইবুলি সি বাকচটো হাতত লৈ খুলিলে। বাকচটোৰ ভিতৰত সি ৰঙা কাভাৰৰে এখন গ'ল্ড প্লেটিনাম কাৰ্ড পালে। কাৰ্ডখন এখন ATM কাৰ্ডৰ দৰে আছিল, য'ত লিখা আছিল, ৱেলকাম টু ছিনিয়ৰ চৌধাৰী গ্ৰুপ। এই কাৰ্ডখন চৌধাৰী ফেমিলিৰ ৰয়েল কাৰ্ড আছিল, যিটো দেশৰ ভিতৰতে এটা বিখ্যাত কোম্পানীৰ আছিল। ৰূপক এই কোম্পানীৰ এজন সদস্য আছিল। এই ফেমিলিটোৰ এটা নিয়ম আছিল যে যেতিয়ালৈকে 24 বছৰ বয়স নহয় তেতিয়ালৈকে নিজে স্বত্মবেশত থাকি নিজে উপাৰ্জন কৰি চলিব লাগিব, আৰু কোনোবাই যদি এইটো কৰিবলৈ অক্ষম হয় তেতিয়াহ'লে তাক সম্পত্তি আৰু পৰিয়ালৰ পৰা ত্যাজ্য কৰা হয়। ৰূপকে সফলতাৰে এই পৰীক্ষাত উত্তীৰ্ণ হয় আৰু সেইবাবে তাক ছিনিয়ৰ চৌধাৰী গ্ৰুপত অন্তৰ্ভুক্ত কৰা হয়। এতিয়া সি তাৰ সকলো সম্পত্তি ঘূৰাই পায় আৰু কোম্পানীটো অংশীদাৰ হ'ল। তেতিয়াই সেই বাকচটোত থকা এটা ফোনৰ পৰা এটা বিপ শুনিবলৈ পালে। সি ফোনটো ওলাই দেখিলে এটা মডিফাইড ফোন, যিটোত চৌধাৰী গ্ৰুপৰ এটি লগ দেখিবলৈ পালে। তাৰ এনে লাগিছিল যে ফোনটো চৌধাৰী গ্ৰুপৰ ছিক্ৰেট যোগাযোগৰ বাবে আছিল। ফোনটো খোলাৰ লগে লগেই তাৰ পৰা এটা লেজাৰ ৰে ওলাই আহিল আৰু তাৰ চকু দুটা স্কেন কৰিলে আৰু তাৰপিছত ফোনটোৰ ডিছপ্লেত দেখা পালে ইউজাৰ আইডেণ্টিফাইড হেপী বাৰ্থডে ৰূপক। এইবুলি স্ক্ৰীণত ফটকা ফুটিবলৈ ধৰিলে। সি ভাবিবলৈ ধৰিলে আজি তাৰ তেনেকুৱা বাৰ্থডে হয়। তেনেতে পুনৰ নটিফিকেশ্যন আহিল, কংগ্ৰেচুলেশ্যন মিষ্টাৰ ছিনিয়ৰ চৌধাৰী, ইয়ৰ একাউণ্ট বেলেঞ্চ ইজ 300 কৰোৰ। এয়া শুনি সি অভদ মানিলে যে যাৰ 100 টকা উপাৰ্জন কৰিবলৈ দিগদাৰ হয় সি কেনেকৈ ইমান সম্পত্তিৰ মালিক হ'ব পাৰে। তেতিয়া আকৌ ফোনটোত চৌধাৰী গ্ৰুপৰ বহুতে তাৰ 26তম জন্মদিনৰ বাবে শুভেচ্ছা দিলে, যাৰ বেছিভাগকে সি চিনি নাপায়। তেনেতে আৰু এটা মেছেজ তাৰ ভনীয়েক ঋতুৰ পৰা আহিল, হেপী বাৰ্থডে বিগ ব্ৰাদাৰ। তাই আকৌ মেছেজ কৰিলে, কালি মই আহি আছোঁ তোমাৰ তালৈ, তাতে তোমাৰ বাৰ্থডে মনাম আৰু লগত তোমাৰ পত্নীকো লগ পাম, মই তাইৰ বাবে গিফ্ট লৈছোঁ। সি তাইক মেছেজ কৰিলে, কোনো দৰকাৰ নাই সেইবোৰ আনিবলৈ, তোমাৰ বৌয়ে অহাকালে মোক ডিভৰ্চ দিব, যিহেতু তাইৰ বাবে মই এটা অকৰ্মণ্য আৰু দুখীয়া মানুহ। তাই ক'লে, কি ক'লে, তাই আপোনাক অকৰ্মণ্য বুলি কৈছে, মই কালি আহি তাইক টকাৰে পুতি পেলাম, তুমি তোমাৰ যত্ন ল'বা, মই তোমাক কালি লগ কৰিবলৈ আহি আছোঁ। ৰূপকে ৰাতিপুৱা ৰিয়াৰ বিষয়ে ভাবি থাকিল। ৰাতিপুৱাই উঠি ৰূপকে চেয়াৰখনতে বহি এই কথাই ভাবি আছিল। তেনেতে ৰিয়াই ওলাই ক'লে, তুমি ৰেজিষ্টাৰ অফিচলৈ আহি থাকা, মই তালৈকে গৈ আছোঁ। এই কথা শুনি ৰূপকৰ অলপমান যি আশা আছিল সেয়াও শেষ হ'ল। বাহিৰত ওলাই আহি দেখিলে ৰিয়াই কেব এখনত উঠি গৈ আছিল।
সি পিছফালৰ পৰা তাইক মাতিলে কিন্তু তাই নুশুনিলে। সি প্ৰায় দৌৰিয়ে কেবখনৰ পিছফালে গ'ল কিন্তু তাই তাত দেখিও গাড়ীখন নৰখালে। এনেতে সি লেঠাত খুন্দা খাই সি পৰি গ'ল। সি নিজকে আগতে ইমান অসহায় অনুভৱ কৰা নাছিল। সি উঠি এখন টেক্সিৰে ফেমিলি কোৰ্ট পালেগৈ। কোৰ্টত ইতিমধ্যেও ৰিয়া গৈ বহি আছিল। তাই ইতিমধ্যেও ডিভৰ্চৰ পেপাৰসমূহ জৰ্জৰ ওচৰত জমা কৰিছিল। সি তাইৰ ফালে চাই আগৰ কথাবোৰ ভাবি আছিলে। তেনেতে পিয়নজনৰ মাজত সি বাস্তৱলৈ ঘূৰি আহিল আৰু হাতত গোল্ডেন পাছখন লৈ জৰ্জৰ ফালে আগুৱাই গ'ল। আজিৰ ৰূপকৰ জৰ্জৰ ফালে আগবাঢ়ি যোৱা প্ৰত্যেকটো খোজেই যেন তাক এটি কঠোৰ সিদ্ধান্তৰ ফালে লৈ গৈ আছিল। ৰূপকে তাৰ আচল পৰিচয় ৰিয়াক দিব পাৰিবনে? সিহঁতৰ ডিভৰ্চটো বাতিল হ'ব নেকি নে ৰিয়াই তাইৰ কুচক্ৰান্তত সফল হ'ব? আৰু ৰূপকৰ ভনীয়েক ঋতুৱে কি কৰিব আহি জানিবৰ কাৰণে আমাৰ পৰৱৰ্তী খণ্ডটো চাবলৈ নাপাহৰে যেন। তো এনেধৰণৰ সুন্দৰ চুটি গল্পসমূহ পাই থাকিবৰ বাবে আপোনালোকে আমাৰ চেনেলটি লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি যেন। ধন্যবাদ। জয় আই অসম।